আমি পাতি ললু আৰু কুটা মছলাখিনি আমি ড্রাই রোস্ট কৰি লম তাৰ পাছতহে পিছিম কোন প্ৰথমে জলকিয়া সব জিৰা কলা জিৰা আৰু হৰিয়খিনি আমি একেলগে রোস্ট কৰি লম ধনিয়াখিনি আমি একেবাৰে লাষ্টত এড কৰিম এতিয়া আমি এড কৰি দিছো গোটা ধনিয়াখিনি এইখিনি আমি এতিয়া নমাবলৈ পাৰিম কাৰণ অকণমান চাউণ্ড এটা আহিছে পুটুক পাতাক কৰিব তেনেকুৱা চাউণ্ড এটা হ'লেই এইখিনি নমাই থ'ব লাগে আৰু বহুত ধুনীয়া এটা সুগন্ধি আহিছে সঁচাই আৰু যিহেতু আমাৰ আগৰ মছলাখিনি ভজা হৈ গ'ল আৰু এতিয়া আমি সৰিয়হ অকণমান এনেকৈ ভাজি লৈছোঁ আৰু অকণমান সৰহকৈ ভাজি লৈছোঁ যিহেতু আমাৰ আচাৰ বনাই থকাই হয় প্ৰতি আচাৰতেই আমাৰ দৰকাৰ হয় আৰু এয়া এই সৰিয়হখিনিতো আমাৰ হৈ গ'ল আমি এফালে ৰাখি দিলোঁ আৰু এতিয়া আচাৰত দিবৰ বাবে তেলখিনিও একেলগে গৰম কৰি লৈছোঁ আৰু তেল আমি ব্যৱহাৰ কৰিছোঁ খাটি সৰিয়হৰ ধাৰা তেল যোনটো সেইটো ব্যৱহাৰ কৰিছোঁ তাৰ গোন্ধটো বহুত ভাল হয় বাকীবোৰ তেলতকৈ সেইকাৰণে আচাৰত আমি তেনেকৈ ব্যৱহাৰ কৰোঁ আৰু এয়া এতিয়া তেলখিনি গৰম হৈ উঠিলে আমি সেইকাৰণে গেছৰ ফ্লেম অফ কৰি দিলোঁ আৰু এয়া এতিয়া ভাজি লোৱা গোটা মছলাখিনি ঠাণ্ডা হ'ল সেয়েহে আমি মিক্সিত এতিয়া মাৰি লৈছোঁ এইয়া চাওক আমাৰ সকলো মছলা এতিয়া ৰেডি হৈ গ'ল জিৰা পাউডাৰ ধনিয়া পাউডাৰ তাৰপিছতে লৈছোঁ চফ হালধি আৰু ৰঙা জলকীয়া গুড়ি লৈছোঁ নিমখো লৈছোঁ আৰু ইয়াত যিমান পাৰোঁ ইনগ্ৰিডিয়েণ্টছখিনি মই এড কৰিবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকে নহৰুখিনি যে দেখিলে সেই নহৰুখিনি আচলতে বেলেগ আচাৰৰ বাবেহে ৰাখিছোঁ লগতে থৈ দিয়া হৈছিল বাবে আপোনালোকক দেখুৱাই দিলোঁ এইয়া আম আছে 3.5 কেজি গাঁৱৰ মানুহৰ পৰা লোৱা হৈছিল বাবে আমখিনি বৰ ধুনীয়া আছিল আৰু এয়া এতিয়া আচলতে আমি ৰাতিৰ সময়ত কাটি আছোঁ এয়া মায়ে কাটি আছে আৰু মই ভিডিঅ' কৰি আছোঁ আৰু আমৰ আচাৰ এতিয়াই সংৰক্ষণ নকৰিলেনো কেতিয়া কৰিম নহয় জানো গোটেই বছৰজোৰা খাই থাকিবলৈ পৰা যায় দুবছৰ 3 বছৰলৈকে ভাল লাগে আৰু কেতিয়াবা যেতিয়া টেঙা নাথাকে দাইল যেতিয়া আপোনালোকে খায় দাইল বনালে আচাৰৰ পৰা এপিচ বা দুপিচ আম তেনেকৈ দাইলখিনিত পেলাই দিবচোন সেই দাইলখিনি খাবলৈ খুব ভাল লাগে জোলটো আৰু এয়া এতিয়া কাটি থকা হৈছে আৰু আচলতে আমি আচাৰৰ মছলাখিনি আজি দুপৰীয়া সময়তে বনাই ৰেডি কৰি ৰাখিলোঁ যিহেতু এতিয়া ৰ'দ চোকা এদিনতে আম শুকুৱাই আচাৰ কৰিব পৰা যায় সেইকাৰণে আমি আজি দুপৰীয়া সময়তে আচাৰৰ মছলাবোৰ সকলো ৰেডি কৰি ললোঁ আৰু আমখিনি এতিয়া ৰাতি সময়ত কাটিছোঁ আৰু ৰাতি কাটিলে কি হ'ব ৰাতিপুৱা হোৱাৰ লগে লগে ৰ'দটোতো ওলাই সোনকালে সেইকাৰণে ৰ'দত দি দিলে বুলিয়ে ধুনীয়াকৈ আৰু পিছবেলা সময়ত আমি আচাৰখিনি কৰিবলৈ পাৰিম আৰু আমখিনি আপোনালোকে দেখি গম পাইছেই চাগে বহুত ধুনীয়া হয় আৰু চাপৰ গছৰ মানে আম হ'লে বেছি ভাল আৰু তেতিয়া আমখিনিয়ে দুখ নাপায় তলত পৰিলে আৰু পিছে আমখিনি এইখিনি ধুনীয়াকৈ পাৰি অনা আমেই হয় একেবাৰে ফ্ৰেছ একদম আজি কিনিছোঁ আৰু আজি আৰু লগালগ আৰু এইবিলাক কৈছোঁ আৰু এই আছো কাটি যিহেতু হৈ গ'ল সেইকাৰণে এতিয়া আমি ষ্টীলৰ গামলা এটাই ব্যৱহাৰ কৰিবলগীয়া হৈছে আচলতে পৰাপক্ষত চিচাৰ বা ফাইবাৰৰ সেনেকুৱা হ'লে ভাল হয় কিন্তু এতিয়া বহুত কৰিব লগা হৈছে কাৰণ আমাৰ মায়ে মানে আচাৰ বিক্ৰী কৰে যে সেইকাৰণে এতিয়া এনেকৈ নিমখ পানীত এতিয়া তিয়াব লাগিব এতিয়া এই আছো নিমখ দি দিয়া হৈছে ইয়াত জোখমতে নিজৰ আন্দাজমতে আৰু আমখিনি চাই নিমখ আৰু ইয়াত তিয়াই থৈ দিব লাগে তেতিয়া কি হয় নিমখটো ধুনীয়াকৈ আমত সোমাই যায় তেতিয়া পাছত মানে যদিও নিমখ ব্যৱহাৰ কৰা হয় কিন্তু ভিতৰত নিমখ তেনেকৈ নোসোমায় এতিয়া এনেকৈ তিয়াই ৰাখিলে নিমখটো ভালকৈ সোমায় আৰু খুব ভাল লাগে আৰু এয়া এতিয়া মায়ে ধুনীয়াকৈ মিক্স কৰি দিছে আপোনালোকে বাৰু কেনেকৈ আমৰ আচাৰ বনায় কমেণ্ট বক্সত জনাবচোন এনেকৈ নিমখত তিয়াই থয়নে নে ডাইৰেক্ট আপোনালোকে দি দিয়ে সেয়াও জনাব কাৰণ সকলোৰে আচাৰ বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ আজি আমাৰ আচাৰ বনোৱা পদ্ধতি আপোনালোকক দেখুৱাইছোঁ আপোনালোকৰ বাৰু পদ্ধতিটো কেনেকুৱা সেয়াও জনাবচোন পিছে দৰ্শকসকলে ভিডিঅ'টোৰ শেষত এখন প্লে'লিষ্ট পাই যাব তাত আমাৰ আগৰ আচাৰ ৰেচিপিবিলাক দি দিয়া হৈছে আপোনালোকে চাবলৈ পাৰিব আৰু এইয়া আমি আমখিনি যে নিমখ সানি থলোঁ এইয়া ঢাকনি এখনেৰে আমি ঢাকি থৈছোঁ আৰু লগালগ 20 মিনিটৰ পাছত আপোনালোকক আমি দেখুৱাইও দিছোঁ আমখিনিয়ে কেনেকৈ পানী এৰি দিলে চাওকচোন আচলতে নিমখ অনা আছিলে যে এয়া চাওক তলত পানীখিনি দেখিছেনে এয়া পূৰা পানী এৰিছে বৰ্তমান ৰাতি 10:30 বাজিছে আৰু এনেকৈ 20 মিনিটৰ পাছতে আমি চাওঁতে এনেকৈ পানী এৰিলে আপোনালোকেতো দেখিলেই আৰু গোটেই নিশাটোৱে আমি তিয়াই থ'ম এনেকৈ নিমখ পানীতে কাৰণ ৰাতিপুৱা হোৱাৰ লগে লগেতো ৰ'দটো আহেই দেখোন এইকেইদিন ইমান ৰ'দ চোকা হৈছে আৰু ৰাতিপুৱা 3:30-4 বজাততো পূৰা বেলিটো ওলায়ে দেখোন লাহেকৈ
ইমানে চোকা হৈছে ৰোদ, সেইকাৰণে আৰু ৰাতিপুৱা অহাৰ লগে লগে মেলি দিম বুলিয়ে গোটেই নিশাটো এনেকৈ নিমখ পানীত আমি তিয়াই ৰাখিম। এতিয়া আকৌ ঢাকনিখনেৰে আমি ঢাকি দিলোঁ আৰু এইয়া চাওক, এয়া ৰাতিপুৱাৰ সময়ত আমি ডলাত এনেকৈ মেলি দিছোঁ। আৰু এখন ডলাতে আচলতে দিলে থেপাথেপি ধৰণৰ হয়, গোটেইখিনি আম ভালকৈ নুজুৰেগৈ, সেইকাৰণে আমি সৰু চালনী এখনতো কেইডোখৰমান আম ইয়াত ৰাখিছোঁ। আৰু আচলতে আমি 4 কেজিমানৰ আমৰ আচাৰ আগতে বনালোৱে, সেইখিনি ভিডিঅ' কৰা নহ'ল কামৰ মানে ভিৰত, আৰু সেইকাৰণে আজি আপোনালোকক দেখুৱালোঁ। আৰু এয়া এতিয়া অকণমান শুকুৱাবলৈ মানে নিমখ পানীখিনি লাগি আছিল যে গাটো শুকাবৰ বাবে এনেকৈ ৰ'দাই দিছোঁ। আৰু অকণমান দেৰি পিছতে আমি আকৌ হালধিও সানিব লাগিব, অকল এতিয়া নিমখ পানীখিনি শুকাবৰ বাবেহে আমি এনেকৈ ৰ'দাই দিছোঁ। আৰু ৰ'দটো মানে কেনেকুৱা চোকা হৈছে এয়া চাওকচোন, ৰাতিপুৱাৰ সময়তে যেন দুপৰীয়া হৈ গ'ল, 12 বাজি গ'ল তেনেকুৱা ধৰণৰ লাগিছে। আৰু এয়া এতিয়া নিমখ পানীখিনি গাৰ পৰা যিহেতু শুকাই গ'ল, দেউতাই আচাৰখিনি লৈ আহিলে আৰু এতিয়া এনেকৈ হালধি সানি দিব দেউতাই। এতিয়া আমি মানে আচাৰ বনালে সকলোৱে মিলিজুলি কৰোঁ, আৰু অকল যে মায়ে কৰিব লাগে বা মই কৰিব লাগে তেনেকুৱা ধৰণৰ নহয়, মা দেউতা মই মিলি সকলোৱে ধুনীয়াকৈ মিলি কৰোঁ আৰু বস্তুটো একেলগে কাম কৰিলে ভালো লাগে। আৰু এতিয়া দেউতাই এনেকৈ হালধি ধুনীয়াকৈ মিক্স কৰি দিছে। হালধি সনাৰ পাছত ডলাখনত আকৌ ধুনীয়াকৈ ৰ'দত এনেকৈ মেলি দিয়া হৈছে, আৰু তেতিয়া গাটো ভালকৈ শুকাব আৰু হালধিখিনিও ধুনীয়াকৈ ৰঙে ধৰিব, সেইকাৰণে খুব ভাল লাগে এনেকৈ। আৰু যিহেতু আমখিনি এতিয়া শুকুৱাই আছোঁ, সেইকাৰণে ঘৰৰ পাছফালে এয়া ভাতকেৰেলা লাগি আছিল ধুনীয়াকৈ, দেউতাই এয়া চাং পাতি থৈছে, ভাতকেৰেলা লাগিছে, দেখিছেনে? ভাতকেৰেলা এতিয়া বহুত দাম, এনেকৈ এতিয়া ভাতকেৰেলা লাগিছে কাৰণে ঘৰতে খাবলৈ পাৰিছোঁ, ধুনীয়াকৈ ভাল লাগে। আৰু ফ্ৰাই কৰি খাই মই বেছিয়ে ভাল পাওঁ, দাইলত দিও ভাল লাগে, আৰু নতুনকৈ অকণমান কলিয়াইছেও বাৰু। আৰু এয়া কেইটামান দেখাবলৈ যত্ন কৰিলোঁ, আচলতে ৰাতিপুৱা আজি ছিঙি দিলে দেউতাই খাবলৈ বাবে। আৰু এয়া মায়ে এয়া কলি এটা দেখাইছে, দেখিছেনে? ফুল ফুলিছে এয়া ভাতকেৰেলা, কিমান ধুনীয়া লাগিছে চব। আৰু এয়া হৈ গ'ল আমাৰ ৰ'দত দিয়া আচাৰৰ বাবে যিহেতু ৰেডি হৈ গ'ল। ইমানেই ৰ'দটো চোকা আছিল যে এতিয়া ৰাতিপুৱা বা ৰ'দত দিছিলোঁ, এতিয়া দিন বুলিয়ে ক'ম আৰু, দিনৰ 3:30 বজাত এয়া লৈ অনা হ'ল। আৰু এতিয়া আচাৰৰ বাবে সকলো ৰেডি কৰা হৈ গৈছে, যিহেতু মছলাটো কালিয়ে ৰেডি আছিলে। আৰু এয়া আমাৰ ছিক্ৰেট আচাৰৰ মছলা, জিৰা, ধনিয়া যি আছিলে সকলোৱে এড কৰি দিয়া হৈছে। আৰু এয়া দিয়া হৈছে নিমখ, আচাৰখিনি চাই পেলাই নিমখ দিব লাগিব। আৰু পৰাপক্ষত আচলতে আমৰ আচাৰত নিমখটো অলপ সৰহকৈয়ে দৰকাৰ হয়, কাৰণ টেঙা বস্তু যে, সেইকাৰণে টেঙাত অলপ সৰহকৈ দৰকাৰ হয়। আৰু এয়া ৰং জলকীয়াৰ গুড়াখিনিও দি দিয়া হৈছে, কালাৰটো তেতিয়া ধুনীয়া আহে। আৰু আৰু এতিয়া শুকানে শুকানে মিক্স কৰি লোৱা হৈছে, তেল দিয়াৰ আগতে শুকানে মিক্স কৰি ল'লে ভাল হয় সকলোফালে লাগে। এয়া দি দিয়া হ'ল ভিনেগাৰ, আৰু ভিনেগাৰ নাথাকিলে আপোনালোকে নিদিবও পাৰে বাৰু, কিন্তু আচলতে ভাল হৈ থাকিবৰ বাবে ভিনেগাৰ আমি এড কৰোঁ। এনেকৈ এনেকৈ আচাৰ মিক্স কৰি থকাৰ সময়ত যে মোৰ বহুত লোভ লাগে, এনেকৈ সানি থাকোঁতে মই মানে শেষৰ পিনেদি এপিচলিও মানে খামেই আৰু, কিমান লোভ লাগে চোৱকচোন, টেঙা বস্তুটো হয়ে লোভনীয়। আৰু এয়া এতিয়া সকলো ভালকৈ মিক্স কৰি লোৱা হৈছে, গৰম কৰি লোৱা তেলখিনি ইয়াতে আমি এড কৰি দিছোঁ, তাৰ কেৰাহীৰ পৰাই ঢালি দিলোঁ। আৰু পাছত দৰকাৰ হ'লে লাগিলে আপোনালোকে আকৌ দিব পাৰে, কিন্তু প্ৰথমে সানিবৰ বাবে আমি এনেকৈ গৰম কৰি লোৱা তেলখিনি দিলোঁ আৰু এয়া ধুনীয়াকৈ মিক্স কৰি দিছোঁ। চাওকচোন সঁচাকৈ মোৰ যে মুখৰ পানী কিন্তু পৰি গৈছে, আপোনালোকে বাৰু কেনেকুৱা দেখিছে স্ক্ৰীণত কমেণ্ট বক্সত কিন্তু জনাবলৈ নাপাহৰিব দেই। মিক্স কৰিলোঁ যেতিয়া এয়া আচাৰ ৰেডি হৈয়ে গ'ল। 2-3 দিন যদি ভালকৈ চোকা ৰ'দত যদি ৰ'দাই দিয়ে নহয় তেতিয়াহ'লে একদম খাব পৰাই হৈ যাব। মানে আমিতো বাৰু লগালগ মানে মই আচাৰ বনোৱা লগালগটো খাবলৈ আৰম্ভ কৰিয়ে দিওঁ বাৰু, কাৰণ নতুন আচাৰৰ গোন্ধটো মোৰ বিৰাট ভাল লাগে। আৰু এয়া বটলত সোমায়ো এনেকৈ আমি এতিয়া ৰ'দত দি থৈছোঁ, চোক কিমান ধুনীয়া হৈ আছে, দেখিছেনে? একেবাৰে চিচাৰ বটলত থৈছোঁ কিন্তু, কাৰণ যিহেতু আমৰ কথাটো আপোনালোকে জানেই, টেঙা বস্তু সদায় চিচাৰতহে ভাল, কাৰণ জলকীয়া আচাৰ বা বেলেগ কিবা আচাৰ হ'লে বেলেগ কথা বাৰু, আপোনালোকে প্লাষ্টিক বা ফাইবাৰ যেনেকুৱা যিয়ে ইউজ কৰিব পাৰে, খালি আমৰ বুলি ক'লে টেঙাৰ হয়তো বহুত, সেইকাৰণে চিচাৰৰ মানে বটল ইউজ কৰিলে ভাল। আৰু এয়া ভূত জলকীয়া আচাৰ কৰিছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ যে সেই বটলটো একেলগে ৰ'দাই থৈছিলোঁ কাৰণে আপোনালোকক অকণমান দেখুৱাই দিলোঁ। আৰু এয়া আমাৰ এতিয়া আমৰ আচাৰ ৰেডি, আপোনালোকে ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু লাইক কৰিবলৈ নাপাহৰিব। আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'ৰে লগ পাম, তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।